এখন হাবিত এটা শহাপহু আছিল। শহাপহুটো মুকলিমূৰীয়াকৈ ঘূৰি থাকে। কাষৰ বিলখনত কাছ এটা আছিল। এদিন দুয়ো চিনাকি হ'ল। বন্ধুৰূপে তেনেকৈ বহুদিন পাৰ হ'ল। দুষ্ট শহাপহুৱে কথাই কথাই কাছক বৰ ইটিকিং কৰি থাকে যে তুমি কেনেকৈ বছৰ বছৰ ধৰি একে জেগাতে আছা বাৰু, মোৰ দৰে তুমি কেতিয়াও স্বাধীন মনে ফুৰিবলৈ তুমি নোপোৱা। এখন হাবিৰ পৰা আন এখন হাবিলৈ গৈ ঘাঁহৰ সোৱাদ লওঁ মই। অহংকাৰী শহাপহুৰ কথাত কাছই বৰ দুখ পালে। ভাবিবলৈ ধৰিলে শহাপহুৰ অহংকাৰ চূৰ্ণ কৰাৰ উপায়। এদিন শহাপহুৱে কাছক এখন প্ৰতিযোগিতাৰ কথা ক'লে যে এইখন হাবিৰ পৰা সিখন হাবিত কোন আগতে গৈ পায়। শহাপহুক এসেকা দিয়াৰ মানসেৰে কাছই মৰসাহ কৰি ভাবি চিন্তি ক'লে ঠিক আছে, প্ৰতিযোগিতাত ময়ো ভাগ ল'ম বুলি। লগে লগে কাছই লগৰ সকলো কাছক এই বিষয়ে জনালে যে মই যিকোনো উপায়েৰে শহাপহুক হৰুৱাবই লাগিব। সকলো কাছই মিলি এটা বুদ্ধি পাঙিলে যে সিহঁতে এটা এটাকৈ অলপ দূৰে দূৰে বিলখনত থকা মেটেকাৰ তলত লুকাই থাকিব আৰু যেতিয়াই সহায় বন্ধু ক'ত আছা বুলি মাত লগাব তেতিয়াই সহাতকৈ আগত লুকাই থকা কাছটোৱে মাত দিব আৰু সহাৰ বন্ধু কাছটো বিলখনৰ সিটো মূৰত লুকাই থাকিব। সহা সিটো মূৰত গৈ পোৱাৰ আগতেই কাছই পানীৰ পৰা ওলাই আহি জয়ী হোৱা দেখুৱাব। তেতিয়া কাছই দৌৰ নামাৰিলেও জিকি শহাপহুৰ অহংকাৰৰ প্ৰতিশোধ ল'ব পাৰিব। এক দুই তিনি বুলি চিঞৰাত দৌৰ আৰম্ভ হ'ল। সহায় দীঘল দীঘল জাপ মাৰিলে। বহু দেৰি মূৰত সহায় এবাৰ মাত লগালে বন্ধু ক'ত আছা বুলি। লগে লগে সহাতকৈ আগত লুকাই থকা কাছটোৱে মাত লগাই মই ইয়াতে আছোঁ বুলি। কাছ আগত থকা গম পাই আৰু দীঘল দীঘল জাপ মাৰিলে সহায়। আকৌ কাছক মাত লগালে। আকৌ আগত লুকাই থকা কাছই মাত লগায়। লাজ পাই সহায় প্ৰাণ থাকি দৌৰিবলৈ ধৰিলে। কিন্তু সহা হাবিখনৰ সিটো মূৰ পোৱাৰ আগতেই সহাৰ বন্ধু কাছটোৱে পানীৰ ওপৰলৈ ওলাই আহে। সহায় তাকে দেখি বৰ লাজ পালে। অহংকাৰী সহায় লাজ পাই নিজেই হাবিলৈ বাট ল'লে। গতিকে কেতিয়াও অহংকাৰ কৰিব নাপায়।